Hi. Am I visible clearly? বহুত গৰম all okay okay গৰম কেনেকুৱা পৰিছে কোৱাচোন গৰম কেনেকুৱা পৰিছে লেট হল হয় গৰমৰ কাৰণে লেট হৈছে আচলতে হা মাৰি দিছে গৰমে ওকে ইয়াতো বহুত বেছি গৰম হালত দেখিয়ে গম পাইছে চাগে all sweaty and all okay মজা স্যার কম্পার্টমেন্টাল এক্সামৰ ৰুটিন দিলে কুৱেশ্যন আনসাৰ লাগে অফ কোৰ্স আমি কম্পার্টমেন্টাল এক্সামৰ ৰুটিন দিয়াৰ কথা গম পাওঁ আৰু আমি খুব সোনকালে ইয়াৰ ষ্ট্ৰীমিং ষ্টাৰ্ট কৰিম ওকে গতিকে ডোন্ট वरी ডেসক্ৰিপশ্যনত এটা চেনেল থাকিব সেই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা হোৱাটছএপ চেনেল ঠিক আছে তাত জয়েন হৈ লোৱা ইনফেক্ট সাবস্ক্ৰাইব নহয় তাত জয়েন হৈ লোৱা আৰু তাত তোমালোকে কি পাবা তাত আমাৰ যিমানবোৰ কম্পাৰ্টমেন্টাল ৰিলেটেড কুৱেশ্যন আনসাৰ বা কিবা কিবি থাকিব সেইখিনি তাত গম পাবা okay fine okay চলো সকলো কানেক্টেড হৈছে মই কমেন্টবোৰ চাই লৈছো বাৰু এবাৰ এনে হাই okay স্টাৰ্ট কৰিবলৈ আহি গলো মোৰ ঘৰ ক'ত হেতু সোধা না নিবেদিতাৰ ঘৰ ক'ত কিয় লাগে হা স্যাৰ সানডে নাহে নে লাইভ ইনফেক্ট কালি আমি সানডে এটা স্পেসিফিক কাৰণত আমি লাইভ হোৱা নাছিলো বাট এই সোমবাৰৰ পৰা আমাৰ নতুন এটা স্কেডিউল আৰম্ভ হৈ গৈছে আৰু তোমালোকক সেইখিনি সময়ত আপডেট কৰি দিয়া হ'ব গতিকে তোমালোকে সকলো লাইভ তাত পাই থাকিবা ওকে সাউন্ডটো অহা নাই স্যাৰ সাউন্ডটো আহিবত লাগে কাৰণ মই যদিহে সুধিছো যে গৰম কেনেকুৱা পৰিছে আৰু তোমালোকৰ যদিহে কোনোবাই আনসাৰ দিছা দ্যাট মিন্স সাউন্ডটো গৈছে ৰাইট ওকে মই অকণমান ৰৈ লৈছো আজি MCQ দেখা যাওকচোন কানেক্ট হৈ থাকা কানেক্ট হৈ থাকা okay we'll wait 1 minute more 1 মিনিটৰ পাছত আমি ষ্টাৰ্ট কৰিম আজি আমি বহুত ইন্টাৰেষ্টিং চেপ্টাৰ এটা পঢ়িবলৈ গৈ আছো আৰু তোমালোকৰ বহুতে বিচাৰি আছিল আসলতে স্যাৰ ফাৰ্স্ট ফ্লাইটৰ চেপ্টাৰ নাম্বাৰ 2 লং ৱাক টু ফ্ৰীডম নেলসন মেণ্ডেলাৰ যিটো চেপ্টাৰ সেই চেপ্টাৰটো তোমালোকক লাগে একদম দিমাগ খাই দিছা গতিকে আমি ভাবিলো যে ঠিক আছে ল'ৰা-ছোৱালীখিনি এপলেজ নাযায় এতিয়া আমি ইউটিউবতে তোমালোকৰ কাৰণে লৈ আহোঁ এপটোৰ কথা গম পোৱা ন সাৰপি এপ এটা আছে এপটোৰ এডমিশন প্ৰসেসটো ওপেন হৈ আছে তাত ক্লাছ 9 আৰু 10 ৰ কন্টেন্ট পোৱা গৈছে য'ত 3D এনিমেশনৰ হয় অৰ্থাৎ সিনেমাৰ নিচিনাকৈ সকলোবোৰ বুজোৱা হৈছে ইয়েস গতিকে ইয়াত এটা নাম্বাৰ দিয়াই হৈছে তোমালোকে কমেন্ট সেকশনত তোমালোকে এটা কমেন্ট পিন কৰি থোৱা দেখিবলৈ পাবা অফিচিয়েল হোৱাটছএপ নাম্বাৰ এডমিশন ৰিলেটেড অফিচিয়েল হোৱাটছএপ নাম্বাৰ বুলি এটা নাম্বাৰ আছে সেই নাম্বাৰটো তোমালোকে ফোন বা মেছেজ কৰিলে তোমালোকে খবৰ এপ ৰিলেটেড এপত কেনেকৈ এডমিশন ল'ব লাগে কি হয় এই সকলোখিনি কথা গম পাই যাবা স্যাৰ মই এপৰ সায়েন্সৰ প্ৰিমিয়াম ললো কিন্তু জিওগ্ৰাফি পাৰ্টটো ভিডিও দিয়া নাই এংগ্ৰি ক্ৰু ওকে সো সোশ্যাল সায়েন্সৰ দুই এটা ভিডিও আমি টেকনিক্যাল কাৰণত আপলোড কৰা নাই এতিয়ালৈকে কাৰণ সেইখিনি পোষ্ট এডিটিং পোষ্ট প্ৰডাকশনৰ যিখিনি কাম থাকে এনিমেশন সেইখিনি কাম থাকে সেই কামখিনি চলি আছে গতিকে হোপফুলি উইদিন নেক্সট 10 to 15 ডেজ 10-15 দিনৰ ভিতৰত সেই চেপ্টাৰখিনি পাই যাবা সো সেই চেপ্টাৰখিনি নহালৈকে তোমালোকে বাকি তোমালোকৰ যিবোৰ চেপ্টাৰ আপলোডেড আছে সেইখিনি তোমালোকে পঢ়িবলৈ আৰম্ভ কৰা ঠিক আছে ওকে সো ঠিক আছে তেতিয়াহলে আজি আমি এই চেপ্টাৰটো আৰম্ভ কৰো সো চেপ্টাৰটোৰ নাম কি আছিল চেপ্টাৰটোৰ নাম নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম ওকে নেলসন মেণ্ডেলা কোন আছিল কি আছিল সেই বিষয়টো আমি গম পামি এই চেপ্টাৰটো তোমালোকে এটা শব্দ বহুত স্পেসিফিক্যালি পাবা সেই শব্দটো হৈছে এপাৰ্থেইড APARTHEID এপাৰ্থেইডৰ মিনিংও তোমালোকৰ লিখিবলৈ আহিব পাৰে ওকে আজি এই চেপ্টাৰটো আমি ডিসকাস কৰিম ঠিক আছে কাৰণ এই চেপ্টাৰটো বহুত বেছি ইম্পৰ্টেন্ট গোটে কিতাপখনৰ তোমালোকৰ টেক্সট বুকৰ আটাইকৈ ইম্পৰ্টেন্ট চেপ্টাৰ হৈছে এইটো আৰু এইটো আমি আজি কেৱল ডিসকাস কৰিম আৰু নেক্সট ক্লাছত আমি ইয়াৰ MCQs আৰু কোৱেশ্চন আনসাৰ ডিসকাস কৰিম কিন্তু তোমালোকে যদি এই চেপ্টাৰটো ভালকৈ বুজি নোলোৱা এই চেপ্টাৰটো কি ক'ব বিচাৰিছে এই চেপ্টাৰটো কোনবোৰ কথা কানেক্টেড হৈ আছে সেই কথাখিনি যদি বুজি নোলোৱা তেন্তে কিন্তু তাৰ কোৱেশ্চন আনসাৰ কৰোতে বহুত বেছি প্ৰবলেম ফেস কৰিবা হা কিপ ইট ইন মাইন্ড ওকে
সো যিখিনি কথা মই তোমালোকক বুজাবলৈ লৈ আহিছো সেই কথাখিনি মন দিয়া সো প্ৰথম কথাটো হোৱাট ইজ এপাৰ্থেইড এটো তোমালোকৰ কোৱেশ্চন আহিব কোৱেশ্চনৰ আনসাৰটো কেনেকৈ লিখিব লাগিব সেই বিষয়টো আমি কথা পাতিম কিন্তু মই প্ৰথমতে তোমালোকক এপাৰ্থেইড কি হেতু বুজাই ল'ব বিচাৰিছো So apartheid was a system in South Africa, okay? Apartheid was a system in South Africa that kept black and white people apart. It meant black people had fewer rights than white people. They couldn't live, work, or go to same places. It lasted from 1948 to the early 1990s. Then South Africa changed to allow everyone to have equal rights. Okay. So ইয়াত কি হল তোমালোকক যেতিয়া হুঠা হ'ব বা তোমালোকে যেতিয়া বুজিবলৈ চেষ্টা কৰিবা যে এপাৰ্থেইড কি সো এপাৰ্থেইড ওয়াজ এ সিস্টেম এপাৰ্থেইড এটা ব্যৱস্থা আছিল এপাৰ্থেইড এটা কিছুমান নীতি নিয়ম আছিল বা এপাৰ্থেইড এটা প্ৰথা আছিল অফ কোৰ্স ভাল নাছিল বস্তুটো সো এপাৰ্থেইড ওয়াজ এ সিস্টেম ইন সাউথ আফ্ৰিকাত প্ৰচলিত থকা এটা প্ৰথা আছিল দ্যাট কেপ্ট ব্ল্যাক এণ্ড হোৱাইট পিপল এপাৰ্ট কলা আৰু বগা মানুহ ভূপেন হাজৰিকাই কৈছিলে মোক এজন কলা মানুহ দিয়া যাৰ ৰক্ত কলা মোক এজন বগা মানুহ দিয়া যাৰ ৰক্ত বগা অৰ্থাৎ ভূপেন হাজৰিকাই সেই কালাৰ বেজ যেটো ডিসক্ৰিমিনেশন ৰঙৰ ওপৰত ভিত্তি কৰি যে আমি মানুহক কি কৰো আমি ভাগ কৰিবলৈ ট্ৰাই কৰো হেতুৰ বিৰোধিতা কৰি পেলাই সেই গানটো গাইছিল সো এপাৰ্থেইড একদম ডাইৰেক্টলি কাৰ লগত জড়িত এই যেটো ৰেচিয়েল ডিসক্ৰিমিনেশন বা কালাৰ ডিসক্ৰিমিনেশনৰ লগত জড়িত ঠিক আছে এই যে আমি দেখো কিছুমান মানুহক আমি নিগ্ৰো বুলি কওঁ ঠিক আছে কলা মানুহ দেখিলে আমি তাক নিগ্ৰো মানুহৰ লগত তুলনা কৰো যিখিনি নেগ্ৰিটো গোষ্ঠীৰ পৰা আহিছে ৰাইট সো কিছুমান মানুহ কি হয় হেয়া জলবায়ুৰ কাৰণতে হওক বা জেনেটিক কাৰণতে হওক কলা ৰঙৰ হয় অতিপাত কলা ৰঙৰ হয় আৰু কিছুমান মানুহ অতিপাত বগা ৰঙৰ হয় এই কলা আৰু বগাই কি কৰিলে এটা ডিসক্ৰিমিনেশন আনিলে আৰু সদায় দেখা গ'ল যে বগা ৰঙৰ যিখিনি মানুহ সেই মানুহখিনিক ওপৰত স্থান দিয়া হ'ল বা বগা ৰঙৰ মানুহখিনিয়ে কলা ৰঙৰ মানুহখিনিৰ ওপৰত নিজৰ যি প্ৰভুত্ব বা আধিপত্য বা নিজৰ যি ডমিনেন্স সেই ডমিনেন্স এস্টাবলিশ কৰিবলৈ ট্ৰাই কৰিলে এই এপাৰ্থেইডেও কি কৰিলে সাউথ আফ্ৰিকা দক্ষিণ আফ্ৰিকা মহাদেশৰ যি দক্ষিণ আফ্ৰিকান কন্টিনেন্টৰ সেই দক্ষিণ আফ্ৰিকাত ব্ল্যাক এণ্ড হোৱাইট পিপল কলা আৰু বগা মানুহখিনি কি কৰিলে ভাগ কৰি পেলালে It meant black people had fewer rights than white people. So বগা মানুহখিনিৰ ওচৰত যিসকলক শ্বেতাংগ বুলি কোৱা হয় white people সেই হোৱাইট পিপলখিনিৰ ওচৰত যিমানবোৰ ৰাইট আছিল যিমানবোৰ অধিকাৰ আছিল সেই ৰাইট বা অধিকাৰখিনি কিন্তু কলা মানুহে বা ব্ল্যাক পিপল বা যিসকলক আমি কৃষ্ণাংগ মানুহ বুলি কওঁ সেই মানুহখিনিয়ে কি কৰিব পৰা নাছিল সেই মানুহখিনি উপভোগ কৰিব পৰা নাছিল সেই ৰাইটখিনি তেওঁলোকে সাব্যস্ত কৰিব পৰা নাছিল সেই অধিকাৰখিনি তেওঁলোকে দাবী কৰিব পৰা নাছিল তাৰ কাৰণটো আছিল কি এপাৰ্থেইডে সদায় এটো মানে ডিসক্ৰিমিনেট কৰিছিল যে বগা মানুহখিনি হৈছে সুপিৰিয়ৰ আৰু যিখিনি কলা মানুহ সেই কলা মানুহখিনি হৈছে ইনফেৰিয়ৰ Okay, they couldn't live, work, or go to the same places. So kola manukhiniye boga manu thoka thailoi jabo নোৱাৰিছিল boga manu thoka thai কাম কৰিব নোৱাৰিছিল বা boga মানুহে ফুৰিবলৈ যোৱা ঠাইত গৈ পেলাই যাব নোৱাৰিছিল বা এখন হোটেল লৈ যাব নোৱাৰিছিল এটা থিয়েটাৰ হল লৈ যাব নোৱাৰিছিল এটা সিনেমা হল লৈ যাব নোৱাৰিছিল সো boga মানুহৰ কাৰণে বেলেগ আছিল কোলা মানুহৰ কাৰণে বেলেগ আছিল আৰু যদিহে কোনোবাই হেতু ব্ৰেক কৰি পেলাই boga মানুহৰ যি ফুৰিবলৈ যোৱাৰ ঠাই বা হোটেল বা ৰেষ্টুৰেণ্টলৈ গৈছিল তাত সেই মানুহখিনি এগেইনষ্টত শাস্তি দিয়া হৈছিল এনেকুৱা এটা আমি ফটোগ্ৰাফ অলপ পিছত পাম It lasted from 1948 ভাৰতবৰ্ষ স্বাধীন হোৱাৰ এক বছৰ পাছত 1948 ত এটো মনত ৰাখিবা 1948 ত কি হৈছিল এপাৰ্থেইড আৰম্ভ হৈছিল 1948 ত এপাৰ্থেইড আৰম্ভ হৈছিল আৰু 1948 ত যেতিয়া এপাৰ্থেইড আৰম্ভ হ'ল ই কিমান চনলৈকে চলি থাকিলে 1990s ৰ আৰম্ভণিলৈকে অৰ্থাৎ 1990 চন অলমোস্ট 1990 91 চনলৈকে ই চলি থাকিল apartheid চলি থাকিল South Africa changed to allow everyone to have equal rights কিন্তু অবশেষত এই চেপ্টাৰটো যিজন মানুহৰ নাম আমি পাম নেলসন মেণ্ডেলা আৰু কিছুমান মানুহৰ নেতৃত্বত এই এপাৰ্থেইডৰ অৱসান ঘটিল আৰু এপাৰ্থেইডৰ যেতিয়া অৱসান ঘটিল এপাৰ্থেইড যেতিয়া খতম হৈ গ'ল এপাৰ্থেইডক যেতিয়া নালিফাই কৰি দিয়া হ'ল ডিমিনিশ কৰি দিয়া হ'ল তেতিয়া কি হ'ল সাউথ আফ্ৰিকাত সকলোৱে হেয়া বগাই হওক বা কলাই হওক সকলো মানুহে সমান বা ইকুৱেল ৰাইটস পাবলৈ আৰম্ভ কৰিলে এইটোৱে আছিল এপাৰ্থেইডৰ কাহিনী So apartheid asil eta system monot rakhiba etu kotha apartheid was a system which segregated or which discriminated black people and white people in South Africa monot thakibo borno boikhomor eta birat hanghatik udahoron okay fine so etu apartheid ki ami gom palu ami tar pasot saunsun moi je tumalukok koisilu apartheidor folot kisuman manuhe kisuman thailoi jabo nwarisil ha yato thik tenekwa koi So ইয়াটো ঠিক তেনেকুৱা কৈ কি কৰা হৈছে
এখন ফটোগ্ৰাফ অনা হৈছে যিখন ফটোত কিবা এটা লিখা আছে মই তোমালোকৰ কাৰণে পঢ়ি দিছো সিটি অফ ডাৰবান So under section 37 of the Durban Beach bylaws, মই অকন জুম কৰিব পাৰি নেকি মই চাইছো ৰবা তেতিয়া হয়তো তোমালোকে দেখিবলৈ সুবিধা পাবা Under section 37 of the Durban Beach bylaws, this bathing area is reserved for the sole use of member of the white race group. So ইয়াত কি হৈছে তলত এখন দেখিছানে এখন সাগৰৰ পাৰ ছবি এই সাগৰৰ পাৰ যেটো বিচ এৰিয়া অৰ্থাৎ যত গৈ মানুহে সাধাৰণতে সাগৰৰ পাৰত গৈ গা ধুৱে বা সান বাথ লৈ বা হোৱাটএভাৰ যি কৰে আৰু সাগৰলৈ গৈ হা So that কি হৈছিল under section 37 of the Durban Beach bylaws. So section 37 ৰ অধীনত এইটো ঘোষণা কৰা হৈছিল যে এই সাগৰৰ পাৰৰ যেটো এৰিয়া এই এৰিয়াটো কেৱল বগা মানুহৰ কাৰণেহে মুকলি কৰি ৰখা হৈছে অৰ্থাৎ কেৱল সেই সাগৰৰ পাৰৰ সেই ঠাইটুকুৰালৈ অৰ্থাৎ ভাবিছোৱা যদিহে ভগৱান আছে বুলি কনসিডাৰ কৰা হয় তেন্তে ভগৱানে বনোৱা এই পৃথিৱীখনৰ এটা সুন্দৰ সৃষ্টি হৈছে সাগৰ সেই সাগৰত তুমি মানুহক কালাৰৰ ভিত্তিত ডিসক্ৰিমিনেট কৰিছা আৰু কৈছা যে যদিহে তুমি বগা তেতিয়া হলে সাগৰলৈ আহিব পাৰিবা গা ধুব পাৰিবা আৰু যদিহে তুমি কোলা আহিব নোৱাৰিবা আৰে ভাই এটো কেনেকুৱা কথা কিন্তু হেইটোৱে হৈ আছিল এপাৰ্থাইডৰ দিনত ডাৰবান এটো এটা এক্সাম্পল ডাৰবান এখন সাউথ আফ্ৰিকান সিটি এই সিটিখনত এটো কথা ঘোষণা কৰা হৈছিল যে যদিহে কোনোবা কোলা মানুহ আহা এই বিচলৈ তেতিয়া হলে তোমালোকক পানিশ কৰা হ'ব কিয়ন ভয় লগা কথা ভাবিছো আছিল হা বুলে আমাৰ ভাৰততে জানিবা এতিয়া আমি নিয়ম কৰি দিলু তুমি হিন্দু কাৰণে অমুকলৈ যাব নোৱাৰিবা তুমি মুছলিম কাৰণে অমুকলৈ যাব নোৱাৰিবা হা আৰু তাৰ পিছত কি হ'ব তেতিয়া সেই মানুহখিনিৰ মাজত এটা বিভেদ আহিব মানুহখিনিৰ মাজত এটা কনফ্লিক্ট সৃষ্টি হ'ব এটা সংঘৰ্ষৰ সৃষ্টি হ'ব সংঘাতৰ সৃষ্টি হ'ব এণ্ড দ্যাট ইজ নট গুড ফৰ এ সোসাইটি দ্যাট ইজ নট গুড ফৰ হিউম্যান বিং ম্যানকাইন্ড গতিকে কেতিয়াও এইবোৰ একোটা লেসন আসলতে এই চেপ্টাৰটো ইয়াত ইনক্লুড কৰাৰ এইটোৱে ৰিজন যে মানুহক কেতিয়াও ডিসক্ৰিমিনেট কৰিব নালাগে বগা হোক কলা হোক হিন্দু হোক মুছলিম হোক ধনী হোক দুখিয়া হোক ঠিক আছে হে কেতিয়াও মানুহক ডিসক্ৰিমিনেট কৰিব নালাগে বৈষম্যৰ দৃষ্টিৰে চাব নালাগে ওকে এতিয়া এই এপাৰ্থাইডৰ কথা যেতিয়া আমি পঢ়ি আছো তাতে আমি এজন মানুহ পাম আৰু সেই মানুহজন হৈছে এজন এই মানুহজন তোমালোকে বহুতে চিনি পাইছা নিশ্চয় এই মানুহজন হৈছে নেলসন মেণ্ডেলা যদিহে তেওঁৰ সঠিক নামটো ক'বলৈ যে নেলসন ৰলি লালা মেণ্ডেলা ইফ আই এম নট ৰং হা এই নেলসন মেণ্ডেলাৰ বিষয়ে আমি আজিৰ কিতাপত পঢ়িবলৈ পাম আজিৰ এই চেপ্টাৰটোত পঢ়িবলৈ পাম ঠিক আছে এই নেলসন মেণ্ডেলাৰ বিষয়ে পঢ়িবলৈ যাওঁতে আমি তেওঁৰ বিষয়ে কিছুমান কথা গম পাব লাগিব নেলসন মেণ্ডেলা কোন আছিল ৰাইট ঠিক আছে তেতিয়াহ'লে আমি চাওঁ এই নেলসন মেণ্ডেলা কোন আছিল হু ওয়াজ নেলসন মেণ্ডেলা So Nelson Mandela was a South African anti-apartheid revolutionary political leader and philanthropist who served as president of South Africa from 1994 to 1999. মই কি কৈছিলো 1990s ৰ আৰম্ভণিত এপাৰ্থাইড খতম হৈ গৈছিল আৰু খতম হোৱাৰ পাছত কৃষ্ণাংগ আৰু শ্বেতাংগ সকলো মানুহে সাউথ আফ্ৰিকাত সমান অধিকাৰ পাবলৈ আৰম্ভ কৰিছিল নেলসন মেণ্ডেলাই 1994 অৰ্থাৎ এপাৰ্থাইড খতম হোৱাৰ পাছত সাউথ আফ্ৰিকাত যেতিয়া ডেমক্ৰেটিক ইলেকশ্যন হ'ল সেই ডেমক্ৰেটিক ইলেকশ্যনত প্ৰথমজন সাউথ আফ্ৰিকাৰ কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে তেখেতে শপত গ্ৰহণ কৰিলে আৰু 5 বছৰীয়া কাৰ্যকাল তেওঁ 1994 পৰা 1999 লৈকে তেওঁ কাৰ্যকাল সম্ভালিলে So Nelson Mandela was a South African anti-apartheid revolutionary. যেনেকৈ ধৰিলো আমাৰ মহাত্মা গান্ধীয়ে বা জৱাহৰলাল নেহৰুৱে বা সুভাষ চন্দ্ৰ বসু ব্ৰিটিছৰ এগেইনষ্টত যুঁজ কৰিছিল ব্ৰিটিছৰ এগেইনষ্টত ফ্ৰীডম বিচাৰি পেলাই হা ৰিভলিউচনত ভাগ লৈছিল ঠিক তেনেকৈ এই বৰ্ণ বৈষম্যৰ পৰা মুক্তি পাবলৈ বা কৃষ্ণাংগসকলৰ অধিকাৰৰ কাৰণে নেলসন মেণ্ডেলা আৰু বহুতে যুঁজ কৰিছিল আৰু এই গোটেই যুঁজখনৰ নেতৃত্ব দিয়া যিকেইজন মানুহ আছিল শীৰ্ষস্থানীয় নেতা আছিল তাৰ মাজত অন্যতম আছিল নেলসন মেণ্ডেলা তেওঁ এজন ৰাজনৈতিক নেতা আছিল অফ কোৰ্স এই বিষয়ে আমি পাম হি ওয়াজ born on July 18 1918 1918 চনৰ 18 জুলাই তাৰিখে তেখেতে জন্ম গ্ৰহণ কৰিছিল আৰু কি হৈছিল তেখেতে যেতিয়া এপাৰ্থাইডৰ এগেইনষ্টত যুঁজিলে এতিয়া আমি পাওঁ যে মহাত্মা গান্ধীক বহুতবাৰ জেললৈ পঠোৱা হৈছিল সিমিলাৰলি নেলসন মেণ্ডেলাক এবছৰ দুবছৰ নহয় সম্পূৰ্ণ 27 বছৰ কমপ্লিটলি 27 years হি ওয়াজ কেপ্ট ইন প্ৰিজন তেখেতক 27 বছৰ জেলত ৰখা হৈছিল ঠিক আছে অৰ্থাৎ এজন মানুহে নিজৰ অধিকাৰৰ কাৰণে মাত উঠালে আৰু যিখন শ্বেতাংগ চৰকাৰ আছিল বা শ্বেতাংগ প্ৰশাসন আছিল সেই শ্বেতাংগ প্ৰশাসনে কি কৰিলে হোৱাইট পিপলখিনি কি কৰিলে সেই মানুহজনক কাৰাগাৰৰ ভিতৰত ৰাখি দিলে they sent him to prison okay Mandela played a key role in ending apartheid and fostering reconciliation in South Africa. He was awarded the Nobel Peace Prize in 1993 for his efforts to dismantle apartheid peacefully. এপাৰ্থাইডক আঁতৰাবলৈ সাউথ আফ্ৰিকাত সকলো মানুহৰ সমান অধিকাৰ ৰাখিবলৈ নেলসন মেণ্ডেলাই যি যুঁজ আগবঢ়াইছিল আৰু অৱশেষত তেওঁ নেলসন মেণ্ডেলাৰ যি এপাৰ্থাইডৰ যি শান্তিপূৰ্ণ অৱসান ঘটাইছিল নেলসন মেণ্ডেলাই তাৰ কাৰণে 1993 তেখেতে কি পাইছিল নোবেল পিছ প্ৰাইজ পাইছিল
নোবেলে যি শান্তিৰ বাবে যি নোবেল বঁটা আগবঢ়োৱা হয় নেলছন মেণ্ডেলাই তেখেতে সেই শ্বেতাংগৰ কৃষ্ণাংগসকলৰ মাজৰ যি ডিছক্ৰিমিনেশ্যন তাক আঁতৰাবৰ কাৰণে যিখন ফাইট আৰম্ভ কৰিছিল বা এপাৰ্থেইডৰ এগেইনষ্টত যুঁজি পেলাই যি সফলতা অৰ্জন কৰিছিল মানুহৰ অধিকাৰৰ কাৰণে যুঁজিছিল সম অধিকাৰৰ কাৰণে তাৰ কাৰণে তেখেতক নোবেল পিছ প্ৰাইজ প্ৰদান কৰা হৈছিল ওকে বুজি পাইছা ফাইন Mandela's leadership and commitment to equality and justice continue to inspire people worldwide. Of course, Mandela's leadership quality asil he gute biswa prabhavito korile. He passed away on December 5, 2013. 2013 sonar 5 December tarikhe mrityu hoy mut etia monot ase 2013 sonon moi of course horu asilu etiar pa bahut bochor agor kahini 11 bochor agor kahini South Africa aru India majot kiba ta cricket series hoy asil bilateral series one day international series hoy asil বহুতে হয়তো ক্ৰিকেট যিসকলে ফলো কৰা কুইণ্টন ডিকক জানা কুইণ্টন ডিককে প্ৰবেবলি 4টা নে 3টা লাগাতাৰ সেঞ্চুৰী মাৰিছিল আৰু ইণ্ডিয়াই বহুত বেয়াকৈ হাৰিছিল সেইখিনি সময়তে নেলছন মেণ্ডেলা ঢুকাইছিল এটো মোৰ মনত আছে বাট though he died on December 5, 2013 2013 চনৰ 5 ডিসেম্বৰ যদিওবা নেলছন মেণ্ডেলা ফিজিক্যালি মৰি গল but his legacy lives on as a symbol of courage forgiveness and a struggle for human rights কিন্তু নেলছন মেণ্ডেলা সদায় কি কাৰণে স্মৰণ কৰিব এই পৃথিৱীয়ে সেই যে মানুহৰ সমান অধিকাৰৰ প্ৰতি এখন বিশ্ব কেৱল সাউথ যুজখন এনেকুৱা দেখাত এনেকুৱা লাগিছে যে সাউথ আফ্ৰিকাত বগা আৰু কলা মানুহখিনিৰ মাজৰ যিটো কনফ্লিক্ট বা যিটো যুজ সেই যুজটোক শেষ কৰিবলৈ নেলছন মেণ্ডেলাই যুঁজিছিল কিন্তু কেৱল সেই যুজখন সাউথ আফ্ৰিকাতে সীমাবদ্ধ হৈ নাথাকিল সাউথ আফ্ৰিকাত যে সেই নেলছন মেণ্ডেলাই সেই এপাৰ্থেইডৰ বিৰুদ্ধে যুঁজখন যুঁজিলে ই সমগ্ৰ বিশ্বত এটা মেছেজ দিলে যে পৃথিৱীত কোনো মানুহে সুপিৰিয়ৰ নহয় কোনো মানুহে ইনফেৰিয়ৰ নহয় আৰু কালাৰৰ ভিত্তিটো বা ৰঙৰ ভিত্তিটো একেবাৰেই নহয় আৰু সকলোকে নিজৰ অধিকাৰৰ প্ৰতি সচেতন কৰি তুলিলে আৰু সেই কাৰণে নেলছন মেণ্ডেলাক সদায় মনত ৰখা যাব এই নেলছন মেণ্ডেলাৰ যিটো জীৱন নেলছন মেণ্ডেলাৰ যি বৈপ্লৱিক জীৱন বা বিদ্ৰোহী জীৱন বা তেখেতৰ গোটেই সামগ্ৰিক জীৱন সেই সামগ্ৰিক জীৱনটো তেখেতে ধুনিয়াকৈ নিজৰ অটোবায়োগ্ৰাফিখনত লিখিছে য'ত তেখেতে নাম দিছে লং ৱাক টু ফ্ৰীডম নেলছন মেণ্ডেলাৰ আত্মজীৱনীখনৰ নাম কি অটোবায়োগ্ৰাফিখনৰ নাম কি লং ৱাক টু ফ্ৰীডম নিজে নিজৰ জীৱনৰ বিষয়ে লিখা যিখন কিতাপ তেখেতৰ জীৱনৰ সকলো ঘটনা একাউণ্টছ য'ত তেওঁ ৰাখিছে সেই কিতাপখনৰ নাম দিয়া হৈছে লং ৱাক টু ফ্ৰীডম অৰ্থাৎ স্বাধীনতাৰ দীঘল বাট বা স্বাধীনতাৰ দীঘল পথটো অৰ্থাৎ স্বাধীনতা বিচাৰি তেখেতে বা সেই সম অধিকাৰ বিচাৰি তেখেতে বহুতবাৰ যুঁজিব লগা হৈছিল বহু কষ্ট খাটিব লগা হৈছিল সেই সকলোখিনি অভিজ্ঞতাক তেওঁ ইয়াত সেই বাটটো সহজ নাছিল সেই বাটটো ছুটি নাছিল আৰু সেই কথাষাৰক বুজাবলৈকে তেখেতে কিতাপখনৰ টাইটেল দিছিল লং ৱাক টু ফ্ৰীডম হলনে ইয়াতে এটা কথা লিখিছে in thrilling Mandela emulates the few great political leaders such as Lincoln and Gandhi who go beyond mere consensus and move out ahead of their followers to break new ground আৰু ইয়াত গান্ধীৰ কথা কোৱা হৈছে আব্ৰাহাম লিংকনৰ কথা কোৱা হৈছে এই মানুহখিনি কি কৰিছিল বা মাৰ্টিন লুথাৰ কিংহঁতৰ নিচিনা মানুহে এই মানুহখিনিয়ে পৃথিৱীখনক মানুহৰ কাৰণে এখন ভাল ঠাই কৰি তুলিবলৈ অহৰ্নিশে যুঁজি আছিল কোনো যাতে অপ্ৰেছৰ নাথাকে কোনো যাতে অপ্ৰেছ নাথাকে পামগৈ অপ্ৰেছৰ অপ্ৰেছৰ কথা এই চেপ্টাৰটোত আমি পামগৈ সেই বিষয়ে যুঁজিছিল আৰু সেইখিনি সেই যে যুঁজখন তেওঁলোকে চলাই নিছিল তাৰ কাৰণে এওঁলোকক পৃথিৱীয়ে সদায় মনত ৰখা উচিত ঠিক আছে এইখিনি আছিল ষ্টাৰ্টিঙৰ কথা মই তোমালোকক এপাৰ্থেইডৰ বিষয়ে অকণমান থুলমূল ধাৰণা দি ললো বা নেলছন মেণ্ডেলা কোন আছিল সেই বিষয়ে এটা ধাৰণা দি ললো ইয়াৰ পাছত আমি যিটো তোমালোকৰ টেক্সট বুক ইনক্লুডেড যিটো চেপ্টাৰ সেই চেপ্টাৰটোলৈ যাম য'ত নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম যিখন অটোবায়োগ্ৰাফিৰ মই ফটো দেখুৱালো কভাৰ পেজটোৰ যিখন নেলছন মেণ্ডেলাই নিজে লিখা সেই কিতাপখনৰ এটা অংশ তোমালোকৰ ইয়াৰ পঢ়িবৰ কাৰণে বা তোমালোকক বুজাবৰ কাৰণে টেক্সট বুকত ইনক্লুড কৰা হৈছে গতিকে আমি চাম যে ইয়াত আমি কি কি পঢ়িবলৈ পাম আৰু মই ৰিপিট কৰিছো যে এই চেপ্টাৰটো বহুত বেছি ইম্পৰ্টেন্ট গতিকে এই এক্সপ্লেনেশ্যনখিনি একদম গুৰুত্ব দি চোৱা কাইলৈ অফ কোৰ্স লাইভ হ'ব কাইলৈ ম্যাথমেটিক্সৰ লাইভ আছে হলনে চিন্তা নকৰিবা বিনোদ আমি ষ্টাৰ্ট কৰিম তোমালোকৰ এক্সামৰ কাৰণে কম্পাৰ্টমেণ্টেল এক্সামৰ কাৰণে আমি ষ্ট্ৰীমিং ষ্টাৰ্ট কৰিম ডোন্ট वरी সো এপাৰ্থেইডৰ কথাটো মই তোমালোকক ক'লোৱে হলনে নেলছন মেণ্ডেলাৰ কথাটো তোমালোকে জানাই সো এইটো ইয়াত হৈছে এটা মই তোমালোকক কি যে মাণ্ডেলাৰ কথা কৈছিলো 1994 ত তেখেতে কি হৈছিল তেখেতে সাউথ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগৰ ৰাষ্ট্ৰপতি হিচাপে তেখেতে শপত গ্ৰহণ কৰিছিল probably 10th May it was সো এইটো এটা নিউজ ক্লিপ য'ত BBC এই নিউজটো বনাইছিল নিউজটো তেওঁলোকে পাবলিশ কৰিছিল Mandela becomes South Africa's first black president আৰু এইটো গোটেই বিশ্বৰ কাৰণে এটা ডাঙৰ মেছেজ আছিল গোটেই বিশ্বৰ কাৰণে এটা ডাঙৰ মেছেজ আছিল যিটো মেছেজ সকলো মানুহক নিজৰ অধিকাৰৰ প্ৰতি নিজৰ সম অধিকাৰৰ প্ৰতি সচেতন কৰি তুলিছিল বুজি পাইছানে ক্লিয়াৰ হৈছে কথাখিনি সো এতিয়া আমি মেইন চেপ্টাৰটো লৈ আহিম সো চেপ্টাৰটোত তোমালোকৰ কাৰণে কি কি আছে
সেই বিষয়টো আমি গম পাইছোৱেই যে নেলছন মেণ্ডেলাই কেনেকৈ এপাৰ্থেইডৰ বিৰুদ্ধে যুঁজিছিল আৰু কেনেকৈ যুঁজি তেওঁ সফলতা অৰ্জন কৰিছিল আৰু এই চেপ্টাৰটো তেখেতে আচলতে সেই দিনটোত থিয় হৈ আছে যিটো দিনত তেখেতে ৰাষ্ট্ৰপতি হিচাপে সাউথ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ বা ব্লেক প্ৰেছিডেণ্ট হিচাপে শপত গ্ৰহণ কৰিছে অ'থ টেকিং চেৰিমনি আৰু সেইদিনা তেওঁ থিয় হৈ পেলাই উভতি চাইছে সেই দিনটোত থিয় হৈ তেওঁ উভতি চাইছে যে তেওঁ পাৰ হৈ অহা সময়খিনিত কেনেকুৱা হাৰ্ডশ্বিপৰ মাজেৰে আহিল বা সাউথ আফ্ৰিকা কেনেকুৱা হাৰ্ডশ্বিপৰ মাজেৰে আহিল বা তেখেতে সেই যুঁজখনত কেনেকৈ সফলতা অৰ্জন কৰিছিল জয় অৰ্জন কৰিছিল বা সেই যুঁজখনত তেখেতৰ কি কি অভিজ্ঞতা হৈছিল সেই বিষয়ে ইয়াত আজি আমি কথা পাতিম ওকে সো ইয়াত এটা তাৰিখৰ কথা উল্লেখ কৰা হৈছে মই গোটেই লাইন বাই লাইনটো অফ কোৰ্স নাযাওঁ মই বুজোৱাৰ ধৰণটো তোমালোকে জানাই So 10th May dawned bright and clear. For the past few days, I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. The inauguration would be the largest gathering ever of international leaders on South African soil. ইয়াত এটা তাৰিখ দিয়া হৈছে এতিয়া কথাবোৰ তোমালোকে নোট কৰি যাবা কেৱল ভিডিওটো চাই থাকিলে নহব কথাবোৰ নোট কৰি যাবলৈ আৰম্ভ কৰা ঠিক আছে ইয়াত এটা তাৰিখ আছে 10th May এই 10 মেটো কিয় ইম্পৰ্টেন্ট জানানে এই 10 মে 1994 এই তাৰিখটোতেই সাউথ আফ্ৰিকাত প্ৰথমখন কৃষ্ণাংগ শাসিত চৰকাৰ বা কৃষ্ণাংগ দ্বাৰা গঠিত চৰকাৰ প্ৰথমবাৰৰ কাৰণে ক্ষমতালৈ আহিছিল আৰু নেলছন মেণ্ডেলাৰ লগতে বাকি যিসকল মন্ত্ৰীসভাৰ সদস্য আছিল কেবিনেটৰ যিসকল সদস্য আছিল তেওঁলোকেও সেই দিনটোত শপত গ্ৰহণ কৰিছিল আৰু এই আগতে মই ক'লো যে এই যে শ্বেতাংগসকলৰ আধিপত্যবাদৰ অৱসান ঘটিছিল শ্বেতাংগসকলৰ কৃষ্ণাংগসকলৰ ওপৰত চলি অহা যি শোষণ বা শাসন যি অপাৰেশ্যন বা এক্সপ্লয়টেশ্যন সেইবোৰ যেতিয়া শেষ হৈ গৈছিল সেইবোৰ শেষ হৈ যোৱাৰ পাছত সমগ্ৰ বিশ্বই আচলতে এই সাউথ আফ্ৰিকাৰ যিটো সেলিব্ৰেশ্যন যিটো জুবিলেশ্যন তাত পাৰ্টিসিপেট হ'বলৈ আহিছিল আৰু এই দিনটোত বিশ্বৰ সকলো দেশৰ প্ৰতিনিধি সাউথ আফ্ৰিকালৈ গৈছিল সাউথ আফ্ৰিকা নতুনকৈ গঠন হোৱা এখন সাউথ আফ্ৰিকাক নতুনকৈ গঠন হোৱা এখিনি মানুহৰ সাহসক সেলুট জনাবলৈ বা অভিনন্দন জনাবলৈ তেওঁলোকে সেইদিনা তাত উপস্থিত হৈছিল আৰু এইটো কোৱা হৈছে যে the inauguration would be the largest gathering ever of international leaders on South African soil আৰু সাউথ আফ্ৰিকাৰ মাটিত তেতিয়ালৈকে প্ৰথমবাৰৰ কাৰণে ইমান বিদেশী দেশৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছিল one of the largest gatherings okay so সেই যি অনুষ্ঠানবোৰ আছিল সেই অনুষ্ঠানবোৰ ক'ত হৈছিল এটো এটা বিৰাট আহিবলগীয়া এই প্যাৰাগ্ৰাফটো বহুত মনত ৰাখিবলগীয়া প্যাৰাগ্ৰাফ So the ceremonies took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. Eto monot rakhiba. Ami jeta question answer discuss korim tetia ei kothabur monot tumalke rakhi jabo lagibo. The ceremonies took place jibur onusthan hoisil he onusthanbur kot hoisil he onusthanbur Pretoria jitu Union building he Union building or jitu sandstone amphitheater asil he sandstone amphitheater tut ei onusthanbur ayojon kora hoisil. For decades, this had been the seat of white supremacy and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. বছৰৰ পিছত বছৰ যুগ ধৰি যিসকল হোৱাইট পিপল আছিল বা যিসকল শ্বেতাংগ শাসক আছিল তেওঁলোকে এই ঠাইখনক নিজৰ বাপ দাদাৰ জাগিৰৰ দৰে নিজৰ পিতৃৰ মাটিৰ দৰে বা নিজৰ পিতৃৰ সম্পত্তিৰ দৰে পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰ কৰি আহিছিল যাকে মন যায় বিয়া বিহৰ কৰিছিল যাকে মন যায় শাস্তি দিছিল ঠিক আছে কিন্তু এতিয়া এনেকুৱা লাগিছে যেন নেলছন মেণ্ডেলাৰ অনুভৱ আমি এই মুহূৰ্তত পঢ়ি আছো যে সাউথ আফ্ৰিকাৰ ফাৰ্স্ট ডেমোক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্টৰ এই যিটো আৰম্ভণি হৈছে এই আৰম্ভণিয়ে যেন এখন ৰেইনবৰ দৰে এখন ৰামধেনুৰ দৰে গোটেই বিশ্বত যেন পোহৰ বিয়পাইছে বা সাউথ আফ্ৰিকাক যে উজলাই তুলিছে তেনেকুৱা নেলছন মেণ্ডেলা এতিয়া এই মুহূৰ্তত অনুভৱ কৰিছে এই প্যাৰাগ্ৰাফটো বহুত বেছি ইম্পৰ্টেন্ট হলনে On that lovely autumn day, I was accompanied by my daughter Zenani. Etia ei hinteta ami naam pam my daughter Zenani. Probably last exam to etu ahise. Nelson Mandelaৰ জিয়েকৰ নাম কি জেনানি তেখেতে যেতিয়া সেই অনুষ্ঠানলৈ গৈছিল শপত গ্ৰহণ অথ ট্ৰেকিং যিটো সেৰিমনি সেই অথ ট্ৰেকিং সেৰিমনিলৈ যেতিয়া গৈছিল হেইটলৈ যাওঁতে তেখেতে জেনানিৰ লগত অৰ্থাৎ নিজৰ জিয়েকৰ লগত গৈছিল On the podium, Mr. De Klerk was first sworn in as second deputy president. Monot rakha, ebur kotha monot narakhile upay nai. On the podium, Mr. De Klerk, ejon manuhor kotha koa hoise, ejon netar kotha koa hoise, Mr. De Klerk ok second deputy president hisabe ditiyo probably upor rashtrapati hisabe tekhetok shopot grohon korwa hol. Mr. De Klerk ahibo kintu. Then tar pisot ki hoisil? Then Thabo Mbeki was sworn in as first deputy president. Dujon deputy president asil. Uporashtrapati bharator nisna dekhot tu ami ejon uporashtrapati pao. Yat dujon uporashtrapati ase.
ঠিক আছে সো প্ৰথমজন আমি মিস্টাৰ ডি ক্লাৰ্কৰ কথা পালো এতিয়া আমি থাবো এমবেকি কথা পালো মিস্টাৰ থাবো এমবেকি ফাৰ্ষ্ট ডেপুটি প্ৰেসিডেন্ট হিচাপে তেখেতক শপত গ্ৰহণ কৰোৱা হৈছিল আৰু যেতিয়া দুইজন উপৰাষ্ট্ৰপতি শপত গ্ৰহণ কৰি গ'ল তাৰ পাছতে আমাৰ পাল আহিল নেলসন মেণ্ডেলাৰ When it was my turn, I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic and its people. হলনে সো তেখেতে কি কৰিলে যেতিয়া তেখেতৰ পাল আহিল তেখেতে শপত গ্ৰহণত কি কৰিলে এই দেশখনৰ যি সংবিধান সাউথ আফ্ৰিকাৰ যি সংবিধান সেই সংবিধানৰ প্ৰতি দায়বদ্ধ হৈ থাকিম বা সেই সংবিধানৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি গোটেই জীৱনটো কটাই যাম বা গোটেই জীৱনটোৰ মোৰ যিটো কাৰ্যকাল সেই কাৰ্যকালটোত মই সেই সংবিধানৰ প্ৰতি সদায় নত হৈ থাকিম অৱনত হৈ থাকিম সেই কথাখিনি তেওঁ শপত গ্ৰহণ কৰিলে হলনে তেখেতে কি কৈছিল হেইদিনা টু দ্য এসেম্বল গেষ্ট এণ্ড দ্য ৱাচিং ৱৰ্ল্ড শপত গ্ৰহণ কৰি পেলাই তেখেতে কি কৈছিল তেওঁৰ মেছেজটো কি আছিল আমি সেই বিষয়ে পঢ়ো Today all of us do by our presence here confer glory and hope to newborn liberty out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud ইয়াতে তোমালোকৰ এক্সামত আহিবলগিয়া তোমালোকে কিতাপ উলিয়াই লৈছানে নাই মই নাজানো আন্ডাৰলাইন কৰি যোৱা কিন্তু দেই কোনে কোনে কিতাপ উলিয়াই লৈছা আৰু আন্ডাৰলাইন কোনে কোনে কৰিছা লেট মি নো কৰিছানে আন্ডাৰলাইন কৰি যাও মই যিবোৰ বস্তু আন্ডাৰলাইন কৰিছো তোমালোকৰ কাৰণে আন্ডাৰলাইন কৰি যোৱা কাৰণ যেতিয়া আমি নেক্সট সেশনত আমি কোৱেশ্চন আনসাৰ ডিসকাস কৰিম তেতিয়াও এই বিষয়ে কিন্তু কোৱেশ্চন এই ঠাইসমূহৰ পৰাই আমি কোৱেশ্চনসমূহ পাম ওকে বঢ়িয়া কোনবা কৰিছা বঢ়িয়া সো ইয়াত কি কোৱা হৈছে আউট অফ দ্য এক্সপেৰিয়েন্স অফ এন এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাস্টাৰ ইয়াত তোমালোকক আহিব যে এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাস্টাৰ বুলি কাক কোৱা হৈছে এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাস্টাৰ বুলি কোৱা হৈছে এপাৰ্থেইডক কাক কোৱা হৈছে এপাৰ্থেইড ঠিক আছে এই এপাৰ্থেইডক আসলতে কি বুলি ৰেফাৰ কৰা হৈছে ইয়াত অসাধাৰণ এক মানৱ বিপৰ্যয় পৃথিৱীলৈ নামি অহা যিসমূহ বিপৰ্যয় বা যিসমূহ দুৰ্ঘটনাই পৃথিৱীক সদায় প্ৰভাৱিত কৰি আহিছে তাৰ ভিতৰত এটা হৈছে এইটো এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাস্টাৰ বুলি যাক মেনশন কৰা হৈছে হেতু হৈছে এপাৰ্থেইড সাউথ আফ্ৰিকাই সাফাৰ কৰা এই পৰিঘটনাটো that lasted too long বহুত যুগ ধৰি 1948 ৰ পৰা 1992 93 লৈকে যেতিয়া এপাৰ্থেইড চলি আছিল তেতিয়া হলে হেতুটো কম সময় হ'ব নালাগিব ইমানখিনি সময় শ্বেতাংগ মানুহে কৃষ্ণাংগ মানুহসকলক শোষণ কৰি আহিছিল কৃষ্ণাংগ মানুহসকলে নিজৰ অধিকাৰৰ কাৰণে যুঁজিব লগা হৈছিল আৰু এটো আসলে বৰ সৰু কথা নাছিল must be born a society of which all humanity will be proud আৰু এতিয়া নেলসন মেণ্ডেলে আশা কৰিছে যে এপাৰ্থেইডৰ অৱসান ঘটাৰ পিছত সাউথ আফ্ৰিকাত এনেকুৱা এখিনি মানুহ জাগ্ৰত হৈ উঠিছে নিজৰ অধিকাৰৰ প্ৰতি ই গোটেই পৃথিৱীখনক গৌৰৱান্বিত কৰি তুলিবলৈ যথেষ্ট We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil. অলপ দিনৰ আগলৈকে আমাৰ কোনো অকাদ নাছিল কিন্তু এতিয়া আমি আমাৰ দেশত এখন চৰকাৰ গঠন কৰিছো আৰু গোটেই বিশ্বলৈ এটা মেছেজ দিছো যে এই পৃথিৱীত সকলো মানুহ সমান এই পৃথিৱীত কোনো মানুহেই ওপৰ নহয় কোনো মানুহেই তলৰ নহয় We thank all of our distinguished international guests for having come to take possession with the people of a country of what is after all a common victory for justice, for peace, for human dignity. A line to a common victory for justice, for peace, for human dignity. Yet a common victory বুলি কাক মেনশন কৰা হৈছে এপাৰ্থেইডৰ যেতিয়া অৱসান ঘটিল এপাৰ্থেইড যেতিয়া খতম হ'ল এই দুইটা লাইনৰ লগত কোনটো শব্দ কানেক্টেড হৈ আছে এপাৰ্থেইডৰ অৱসান ঘটাৰ লগে লগে তাত কি হ'ল তাত জাস্টিস জয় হ'ল শান্তি জয় হ'ল ন্যায় জয় হ'ল ঠিক আছে আৰু যেটো মানৱীয় প্ৰমূল্য মানুহৰ যেটো ভ্যালু হে মানুহৰ ভ্যালুটো তাত আসলতে কি হ'ল তাত জয়ী হৈ উঠিল আৰু তেওঁ সকলো ইন্টাৰনেশনাল গেষ্টক ধন্যবাদ জনাইছে যিমানবোৰ বাহিৰৰ দেশৰ পৰা বেলেগ দেশৰ পৰা মানুহ গৈছিল সেই মানুহখিনিক তেখেতে নেলসন মেণ্ডেলাই সাউথ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে ধন্যবাদ জ্ঞাপন কৰিছিল যে আপোনালোকৰ উপস্থিতিয়ে এই অৰ্থাৎ আমি যেতিয়া বিয়াৰ চিঠি এখন পঢ়ো তাত কি লিখা থাকে আপোনাৰ উপস্থিতিয়ে আমাক কি কৰিব কৃতাৰ্থ কৰিব আপোনাৰ পদধূলাই আমাক আনন্দিত কৰিব তেন কাৰণ আমি লাইনটা পাও নহয় চিঠিত পঢ়িবলে সিমিলাৰলি নেলসন মেণ্ডেলাই জনাইছে যে আপোনালোকৰ উপস্থিতিয়ে এই যি ন্যায়ৰ জয় এই যি শান্তিৰ জয় বা মানৱীয় প্ৰমূল্যবোধৰ জয় এই জয়ক আৰু বেছি দুগুণ ৰঙীন কৰি তুলিলে আমাৰ কাৰণে বুজি পাইছা কথাখিনি ক্লিয়াৰ হৈছে ভালকে মন দি যাবা দেই We have at last achieved our political emancipation. Emancipation মানে কি এই শব্দটো বহুত বেছি ইম্পৰ্টেন্ট মই যিবোৰ বস্তু ইম্পৰ্টেন্ট তোমালোকৰ এক্সামত আহিবলগীয়া বস্তু সেই কথাবোৰ তোমালোকক কৈ গৈ আছো emancipation what is emancipation means freedom from restriction মানে কি বাধা নিষেধ সেই বাধা নিষেধৰ পৰা যেতিয়া মুক্তি লাভ কৰা যায় মুক্ত হোৱা যায় তেতিয়া তাক emancipation বুলি কোৱা হয় এটা সেন্টেন্সত কি কৈছে we have at last
achieved our political emancipation. Political emancipation মানে কি ৰাজনৈতিক হিচাপে তেওঁলোকক যি ডিপ্ৰাইভ কৰি ৰখা হৈছিল সংবিধান প্ৰদত্ত অধিকাৰৰ পৰা তেওঁলোকক বঞ্চিত কৰি ৰখা হৈছিল সেই সকলোখিনি তেওঁলোকে লাভ কৰিলে সেই সকলোখিনি তেওঁলোকে ৰিক্লেইম কৰিলে হলনে সেই সকলোখিনি তেওঁলোকে ৰিক্লেইম কৰিলে আৰু হেইটোকে তেওঁ এটা এচিভমেন্ট হিচাপে কনসিডাৰ কৰিছে we pledge ourselves to liberate all our people from the continuing bondage of poverty deprivation suffering gender and other discrimination আৰু তেওঁলোকে কি বুলি হপত লৈছে যে আমাৰ মানুহখিনি মানে কি সাউথ আফ্ৰিকাৰ যিমান মানুহ আছে whether it is বগা মানুহ whether it is কোলা মানুহ সকলো মানুহকে আমি কিহৰ পৰা মুক্ত কৰিম poverty দৰিদ্ৰতা deprivation বঞ্চনা suffering কষ্ট যন্ত্ৰণা gender and other discrimination লিংগৰ ওপৰত মতা মাইকী ট্ৰান্সজেন্ডাৰ এইবোৰ যে আমি ডিসক্ৰিমিনেট কৰি ৰাখো হোমোসেক্সুৱেলক আমি ডিসক্ৰিমিনেট কৰো না জেন্ডাৰ ওপৰত ভিত্তি কৰি লিংগৰ ওপৰত ভিত্তি কৰি বা ৰঙৰ ওপৰত ভিত্তি কৰি বা ভাষাৰ ওপৰত ভিত্তি কৰি বা ধৰ্মৰ ওপৰত ভিত্তি কৰি কাকোৱে ডিসক্ৰিমিনেচনৰ বলি হ'বলৈ দিয়া নহব অৰ্থাৎ সাউথ আফ্ৰিকাৰ মানুহে 1948 ৰ পৰা 1994 লৈকে বহুত ভুগিলে এই মানুহখিনিক আৰু এতিয়া আমি কষ্ট পাবলৈ নিদিও আৰু হেইটোৱে নতুনকৈ গঠিত চৰকাৰখনে হপত লৈছিল Never, never, and never again shall it be that this beautiful land will again experience the oppression of one by another. আৰু তেওঁ এইটো প্ৰতিশ্ৰুতি দিছিল যে এই ভূমিভাগত এই মাটিত অৰ্থাৎ সাউথ আফ্ৰিকাৰ এই মহান পবিত্ৰ ভূমিত আমি আৰু কেতিয়াও কোনো মানুহক কাকোৱে অপ্ৰেছ কৰিবলৈ অপাৰেশনৰ তলত ৰাখিবলৈ ডমিনেট কৰি ৰাখিবলৈ আমি সুযোগ নিদিও অলনে the sun shall never set on so glorious a human achievement so তেওঁ কৈছে যে আগতে কোৱা হৈছিল যে probably ব্ৰিটিছে নিজৰ এম্পায়াৰ লৈ ব্ৰিটিছ সাম্ৰাজ্যক লৈ পেলাই তেওঁলোকে কৈছিল the sun never sets in the British Empire ব্ৰিটিছ এম্পায়াৰটো কেতিয়াও সূৰ্য ডুব নাযায় দ্যাট মিন্স কি পৃথিৱীৰ যিফালে হেনু যোৱা যায় তাতে ব্ৰিটিছৰ কৰবাত কলনি দেখিবলৈ পোৱা গৈছিল ইয়াতো তেওঁ এটো কথা কৈছে যে the sun shall never set on so glorious a human achievement আমি যে আজি এই সফলতা অৰ্জন কৰিলো এই এচিভমেন্ট অৰ্জন কৰিলো সেই অৰ্জন আৰু সেই সফলতা কেতিয়াও নোহোৱা হৈ নাযায় অৰ্থাৎ আজিৰে পৰা ইয়াত সমতা সাব্যস্ত হ'ল সমতাৰ অধিকাৰ আমি সকলোৱে লাভ কৰিলো এতিয়াৰে পৰা আৰু এই স্বাধীনতাত কোনেও ৰুকাৱত আনিব নোৱাৰে হেতু তেখেতে প্ৰতিশ্ৰুতি দিছিল আৰু একেবাৰে হেকত তেওঁ কি কৈছিল কি কৈ হেক কৰিছিল let freedom reign god bless Africa এই স্বাধীনতাক জিয়াই থাকিবলৈ দিয়া স্বাধীনতা জিন্দাবাদ আফ্ৰিকাক ভগৱানে আশীৰ্বাদ কৰক বা আফ্ৰিকাক ভগৱানে সহায় কৰক এইটো আছিল তেখেতে শপত গ্ৰহণ কৰাৰ পিছত দিয়া স্পিচ কোৱেশ্চন আনসাৰ আমি পিছত চাম এতিয়ালৈকে নিশ্চয় তোমালোকে বুজি পাই গৈছা A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers rode in perfect formation over the Union buildings. Zetia ami স্বাধীনতা দিৱসত বা গণতন্ত্ৰ দিৱসত যেতিয়া আমি দেখো যে আমাৰ বায়ু সেনা ইণ্ডিয়ান এয়াৰ ফোৰ্সে কি কৰে নিজৰ যিসমূহ জেট সেই জেটসমূহৰ জৰিয়তে আকাশত কি দেখুৱায় আকাশত এখন পতাকা ফ্ৰেম কৰে তেওঁলোকে তাত কলাবাজি দেখুৱায় তেওঁলোকে তাত স্পৰ্টছ দেখুৱায় ঠিক আছে আৰু স্থান দেখুৱায় আৰু তাৰ উপৰি তেওঁলোকে কি কৰে তাত সেই ৰং কেতিয়াবা দেখিছানে সেই যিখন জেট উৰি গৈছে সেই জেটখনৰ পৰা ৰং উৰে আৰু সেই ৰঙে কি কৰে আমাৰ নেশনেল ফ্ল্যাগখনৰ যি ৰং সেই তিনটা ৰঙক ৰিজেম্বল কৰে সিমিলাৰলি একেটাই ঘটনা তাতো ঘটা গৈছিল তেওঁলোকে তাৰ পাছত সেই শপত গ্ৰহণ অনুষ্ঠানটো হোৱাৰ পাছত কি হ'ল ওপৰত আকাশ কপাই আকাশ গুমগুমাই এলানি সাউথ আফ্ৰিকান জেট আহিল হেলিকপ্টাৰ আহিল আৰু সেই সকলোখিনি ইউনিয়ন বিল্ডিংৰ ওপৰত ঘূৰিবলৈ আৰম্ভ কৰিলে It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to democracy to a new government that had been freely and fairly elected. আৰু এয়া কেৱল মিলিটাৰী এটা এক্সাৰসাইজ নাছিল এয়া আছিল কি হেই মিলিটাৰী হেই সৈন্য বাহিনীৰ নতুনকৈ গঠিত হোৱা ডেমক্ৰেচিৰ প্ৰতি তেওঁলোকৰ যি আস্থা তেওঁলোকৰ যি বিশ্বাস সেই বিশ্বাসক প্ৰতিনিধিত্ব কৰিছিল Only moments before the highest generals of the South African Defense Force and police, their chest bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. Olop agot ki hol, jiman khini, par hoy ha homoy khinit South African military, jiman bur manu asil, jiman bur official asil, hei hokolo official, ji hokol hirkhosthanio officer, bikhoya, তেওঁলোকে নব নিৰ্বাচিত নতুনকৈ শপত গ্ৰহণ কৰা দেশৰ ৰাষ্ট্ৰপতি প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি প্ৰথমজন ব্লেক ৰাষ্ট্ৰপতি নেলসন মেণ্ডেলাক সেলিউট কৰিছিল and it was a glorious moment for South Africa and the world as well I was not unmindful of the fact that not so many years before they would not have saluted but arrested me আৰু তেতিয়া তেওঁৰ মনলৈ আহিছে এইটো কথা যে আজিৰ পৰা এবছৰ আগলৈকে তহতে মোক এৰেষ্ট কৰিবলৈ ব্যাকুল হৈ আছিল কিন্তু এতিয়া তহতে মোক সেলিউট কৰিছ আৰু এয়াই হৈছে সমতা Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue, and gold of the new South African flag. A line to monot rakhiba. Moi jolop agot koisilu national flag or color keta amar Indian Air Force or jihomu
জেট সেই জেটসমূহে আকাশত বিয়পাই দিয়ে সিমিলাৰলি ইয়াত কেইটামান কালাৰ এই ইম্পালা জেটখিনিয়ে যিখিনি জেটছ আছিল সেই জেটখিনিয়ে ইম্পালা জেটৰ এটা লানিয়ে এখিনি ৰং আকাশত বিয়পাই দিছিল কালাৰ্ছ আছিল ব্লেক ৰেড গ্ৰীণ ব্লু এণ্ড গোল্ড যিখিনি আছিল নিউ সাউথ আফ্ৰিকান ফ্লেগখনৰ মই ফটো পালে পিছত লৈ আহিম বাৰু নিউ সাউথ আফ্ৰিকান যিখন ফ্লেগ আছিল পতাকা আছিল জাতীয় পতাকা সেই জাতীয় পতাকা ৰাষ্ট্ৰীয় পতাকাখনৰ ৰংবোৰৰ হৈতে সাদৃশ্য ঘটাই পেলাই এই ৰংসমূহ গোটেই আকাশখনত বিয়পাই দিয়া হৈছিল The day was symbolized for me এই ৰংকিটা মনত ৰাখিবা আন্ডাৰলাইন কৰি যাবা The day was symbolized for me by the playing of our two national anthems বিৰাট important in the paragraph and the vision of white singing Nkosi Sikelel I Africa and black singing Die Stem the old anthem of the republic so হেইদিনা কি হল দুটা ন্যাশনাল এন্থেম গোৱা হৈছিল এখন ৰাষ্ট্ৰ সাধাৰণতে এটা ন্যাশনাল এন্থেম থাকে কিন্তু সাউথ আফ্ৰিকাত দুটা ন্যাশনাল এন্থেম গোৱা হৈছিল যিখিনি হোৱাইট পিপল আছিল সেই হোৱাইট পিপল খিনিয়ে গাইছিল বা সকলো মানুহে একেলগতে গাইছিল Nkosi Sikelel I Africa হোৱাইট খিনিয়ে গোৱা এইটো আছিল আৰু ব্লেক খিনিয়ে কি গাইছিল Die Stem আছিল ৰিপাব্লিক অফ সাউথ আফ্ৰিকাৰ পুৰণা এন্থেম অৰ্থাৎ যেতিয়া এপাৰ্থেইডো আৰম্ভ হোৱা নাছিল তেতিয়া এই Die Stem ইয়াক সাউথ আফ্ৰিকান ৰিপাব্লিকত ন্যাশনাল এন্থেম হিচাপে ইউজ কৰা হৈছিল ব্যৱহাৰ কৰা হৈছিল আৰু হেতু কোলা মানুহক খিনিয়ে গালে আৰু বগা মানুহখিনে কি গালে Nkosi Sikelel I Africa okay although that they need a group knew the lyrics of the anthem they weren't despised they would soon know the words by heart আৰু হয়তো বহুত মানুহে এইখিনি সময়ত জনা নাছিল Die Stemৰ লিৰিক্স হয়তো মনত নাছিল কাৰণ বহু যুগ হৈ গৈছিল হেতু নুগুৱা কিন্তু নেলসন মেণ্ডেলে আশা কৰিছিল যে হয়তো খুব সোনকালে তেওঁলোকৰ এইখিনি মনত থাকিব হলনে বুজি পাইছা ক্লিয়াৰ হৈছে ফাইন On the day of the inauguration, I was overwhelmed with a sense of history. In the first decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, the white-skinned peoples of South Africa patched up their differences and erected a system of racial domination against the dark-skinned peoples of their own land. আৰু হেইদিনা তেওঁ আসলতে কি মনত পৰিছিল নেলসন মেণ্ডেলে কি মনত পৰিছিল এই যে বগা মানুহখিনি অৰ্থাৎ এখন যুদ্ধৰ কথা কৈছে Anglo-Boer War Anglo-Boer War কেইবছৰমানৰ পাছৰ পৰা অৰ্থাৎ তেখেতৰ জন্ম হোৱাৰ কেইবছৰমান আগৰ পৰা যিসকল হোৱাইট পিপল আছিল সেই হোৱাইট পিপল খিনিয়ে ডাৰ্ক স্কিন পিপল দ্যাট মিন্স যিখিনি কলা মানুহ আছিল সেই কলা মানুহখিনি কি কৰিবলৈ আৰম্ভ কৰিলে অপ্ৰেছ কৰিবলৈ আৰম্ভ কৰিলে The structure they created formed the basis of one of the harshest most inhuman societies the world has ever known okay change the battery please so তাত কি হল মই তোমালোকক কৈ আছো শুনি থাকা So the structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. আৰু যেতিয়া apartheid আৰম্ভ হ'ল ঠিক apartheid বুলি নহয় যেতিয়া বগা মানুহখিনিয়ে কলা মানুহখিনিক যেতিয়া কি কৰিবলৈ আৰম্ভ কৰিলে দমন কৰিবলৈ আৰম্ভ কৰিলে শোষণ কৰিবলৈ আৰম্ভ কৰিলে বৈষম্য আনিবলৈ আৰম্ভ কৰিলে সেইখিনি আসলতে 20th centuryত আসলতে এনেকুৱা এখন সমাজৰ জন্ম দিলে যিখন সমাজ আসলতে ভাবিব নোৱাৰা এক ভয়াবহ বিভীষিকাপূৰ্ণ আছিল Now, in the last decade of the 20th century and my own 8th decade as a man, that system had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. কিন্তু তাৰ পিছত তেখেতে ক'লে যে যেতিয়া আমি আহি 20th century বুলি ক'লে কাৰ কথা পাতিম 20th century বুলি ক'লে আমি 1900 বা 2000 ৰ মাজৰ যিখিনি সময় সেই সময়খিনিক বুজিম বিংশ শতিকা এই বিংশ শতিকাত কি হ'ল এই বিংশ শতিকাৰ যিটো শেষৰটো দশক 90 দশক সেই 90 দশকত যেতিয়া মই থিয় হলোহি and my own 8th decade as a man আৰু মই মোৰ 70 পৰা 80 বছৰ বয়সত যেতিয়া মই থিয় হৈ আছো সেইখিনি সময়ত আসলতে আমি এনেকুৱা এখন পৃথিৱীত থিয় হৈছো যিখন পৃথিৱীত মই ইমান দিনে ভোগ কৰি অহা বা সেই মানুহখিনিয়ে কলা মানুহখিনি ইমান দিনে ভোগ কৰি অহা সেই সমস্যাখিনিৰ পৰা মুক্ত হৈ এখন নতুন সমান সমতাপূৰ্ণ সমাজ আমি গঢ়ি তুলিছো সকলোৰে কাৰণে That day had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. এতিয়া আমি যদি ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামলৈ চাওঁ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামত কিমান মানুহ শহীদ হৈ গ'ল কিমান মানুহে নিজৰ প্ৰাণ আহুতি দিলে যেতিয়া 1857ত সিপাহী বিদ্ৰোহ আৰম্ভ হৈছিল সেই 1857 পৰা 1947 লৈকে সো দীঘলীয়া সময় এই দীঘলীয়া সময়খিনিৰ ব্ৰিটিছৰ হাতত কিমান স্বাধীনতা সংগ্ৰামীৰ মৃত্যু হ'ল কিমান স্বাধীনতা সংগ্ৰামী ঘুনিয়া হ'ল কিমান স্বাধীনতা সংগ্ৰামী নিৰুদ্দেশ হৈ গ'ল আৰু সেই সকলোৰে স্যাক্ৰিফাইসে কি কৰিলে ভাৰতক স্বাধীনতা পোৱাত সহায় কৰিলে সিমিলাৰ থিং হ্যাপেন টু সাউথ আফ্ৰিকা এই দিনটো 1994 10th মে যিটো দিনত তেওঁলোক উপনীত হৈছে নিজাকৈ এখন চৰকাৰ লাভ কৰিছে নিজাকৈ কি লাভ কৰিছে এখন সমতাৰ সমাজ এখন সমতাৰ অধিকাৰ লাভ কৰিছে সেইখিনি একেদিনাই অহা নাছিল তাৰ আৰত কি লুকাই আছে তাৰ আৰত লুকাই আছে বহুতৰ ত্যাগ বহুতৰ কষ্ট বহুতৰ
নিজৰ প্ৰাণ বিসৰ্জন এই সকলোখিনি তাৰ আঁৰত লুকাই আছে I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. That long and noble line ended and now began again with me. I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought. So, তেওঁ আটাইতকৈ কষ্ট কি কথাত পাইছিল যে যিখিনি মানুহৰ ত্যাগৰ বলত যিখিনি মানুহৰ সেক্ৰিফাইসৰ ফলত আজি আমি আহি এই গ্লোৰিয়াছ দিনটোত উপনীত হৈছো আমাৰ নিজাকৈ এখন দেশ লাভ কৰিছো নিজাকৈ সকলো অধিকাৰ লাভ কৰিছো এই সময়কণত মই তেওঁলোকক কৃতজ্ঞতা বা ধন্যবাদ জনাবলৈ তেওঁলোক আজি উপস্থিত নাই কাৰণ তেওঁলোকে নিজৰ প্ৰাণ হেৰুৱাই দিছে বা তেওঁলোকৰ বয়স হৈছে তেওঁলোক ঢুকাই গৈছে বা তেওঁলোক কিবা নহয় কিবা কৈ সেই শাসকসকলৰ হাতত তেওঁলোকে নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে সেই মানুহখিনিক মই আজি যে কৃতজ্ঞতা জনাব পৰা নাই ধন্যবাদ জনাব পৰা নাই আমাৰ দেশে যে আজি তেওঁলোকক লগ পাব পৰা নাই সুহৰিৰে হেইটোৱে তেওঁ আটাইতকৈ বেছি কষ্ট দিছে ইমান সুখৰ মুহূৰ্তটো তেওঁ সেই দুখখিনি পাহৰিব পৰা নাই The policy of apartheid created a deep and lasting wound in my country and my people. All of us will spend many years, if not generations, recovering from that profound hurt. তেওঁ এটো কথা কৈছে যে এই যে এপাৰ্থাইডৰ সিস্টেম এই এপাৰ্থাইডে আসলতে কি কৰিলে সমগ্ৰ দেশৰ যিমানখিনি মানুহ সেই মানুহখিনিক বহুত বেছি সাউথ আফ্ৰিকাৰ সকলো মানুহক এটা ডাঙৰ এছুৱা ঘা দি থৈ গল বুকুত এটা ঘা দি থৈ গল আঘাত দি থৈ গল আৰু এই আঘাতৰ পৰা এই ট্ৰমাৰ পৰা মুক্তি পাবলৈ তেওঁলোকক বহুত দীঘলীয়া সময়ৰ প্ৰয়োজন হ'ব but the decades of oppression and brutality had another unintended effect and that was that it produced the Oliver Tambos the Walter Sisalas the Chief Lutulis the Yusuf Dados the Brian Fishers the Robert Savuques of our time men of such extraordinary courage wisdom and generosity that their like may never be known again. Perhaps it requires such depth of operation to create such heights of character. My country is rich in the minerals and gems that lie beneath its soil, but I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. Etia ami eta important paragraph pohibole goi asu. Etia yat ki koise tekhete koise যে যদিও বা আমাৰ মানুহখিনিয়ে বহুত বেছি কষ্ট কৰিলে কিন্তু এই অপাৰেশনৰ ফলত এই শাসন বা শোষণৰ বলি হৈ সাউথ আফ্ৰিকাই এখিনি মানুহ লাভ কৰিলে এখিনি নেতা লাভ কৰিলে তেখেতে ইয়াত কিছুমান নাম দিছে অলিভাৰ টাম্বু ওয়াল্টাৰ সিসুলু চিফ লুথুলি ইউসুফ দাদু ব্ৰেম ফিশাৰ ৰবাৰ্ট চবুকুৱে আৰু এই নেতাসকলৰ যি উইজডম যি সাহস যি জেনাৰেসিটি বা যি হিউমেনিটি বা যি আত্মমৰ্যাদা বা আত্মসন্মানৰ ভাৱ তাৰ অবিহনে কিন্তু সাউথ আফ্ৰিকাই এই সফলতা অৰ্জন নকৰিলেহেঁতেন এই যুঁজখনত কেতিয়াও কোনো জিকিব নোৱাৰিলেহেঁতেন Perhaps তেখেতে এটো অনুভৱ কৰিছে যে কেতিয়াবা কিবা এটা ভাল হ'বলৈও বেয়া কৰিব লগা হয় probably এই এপাৰ্থাইডৰ যদি আৰম্ভণি নহলহেঁতেন probably যদি এই এপাৰ্থাইডে কেতিয়াও আমাক যদি হুখন নকৰিলেহেঁতেন আমাক যদি মাৰি পেলাবলৈ চেষ্টা নকৰিলেহেঁতেন ধ্বংস কৰিবলৈ চেষ্টা নকৰিলেহেঁতেন তেতিয়াহ'লে ইমানখিনি মহান নেতা হয়তো আমি কেতিয়াও নাপালোহেঁতেন অৰ্থাৎ আমি ভাৰতবৰ্ষতে একেটা কথা আমি চাব পাৰোঁ মই বাৰে বাৰে ভাৰতবৰ্ষৰ ৰেফাৰেন্স এই কাৰণে আনি আছো যে সাউথ আফ্ৰিকাই যিটো ভোগ কৰিছিল ভাৰতবৰ্ষৰ ব্ৰিটিছৰ পৰা একে শাসন বা শোষণে লাভ কৰিছিল ভোগ কৰিব লগা হৈছিল ঠিক আছে সো ইয়াত কি হৈছে ভাৰতত যদিহে কেনেবাকৈ ব্ৰিটিছ ভাৰতলৈ নাহিলেহেঁতেন কেনেবাকৈ যদিহে ব্ৰিটিছে ভাৰতৰ শাসন নকৰিলেহেঁতেন আৰু যদিহে ভাৰতত স্বাধীনতা সংগ্ৰাম আৰম্ভ নহলহেঁতেন তেতিয়াহ'লে হয়তো আমি জৱাহৰলাল নেহৰু সুভাষ চন্দ্ৰ বসু ভগত সিং বা মহাত্মা গান্ধীৰ নিচিনা আমি মহান নেতাক আমি নাপালোহেঁতেন সেই মহান ব্যক্তিসকলক আমি নাপালোহেঁতেন আৰু মণ্ডেলেও এইটো অনুভৱ কৰিছে যে যদিহে সেই অপাৰেশ্যন নাথাকিলেহেঁতেন তেতিয়াহ'লে হয়তো এই কেৰেক্টাৰখিনিক আমি আজি বিচাৰি নাপালোহেঁতেন তেওঁ এইটো এডমিট কৰিছে যে মাই কাণ্ট্ৰি ইজ ৰিচ ইন দ্য মিনাৰেলছ এণ্ড জেমছ ডেট লাই বিনিথ ইটছ ছইল But I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. So, তেওঁ কৈছে যে মোৰ দেশখন মিনাৰেলছ আৰু জেমছত অৰ্থাৎ মাটিৰ তলত থকা সাউথ আফ্ৰিকাৰ হুন আৰু হীৰাৰ কাৰণে বহুত বেছি বিখ্যাত তাত হীৰাৰখনি এতিয়াও আছে ঠিক আছে হুন আৰু হীৰাৰ কাৰণে মোৰ মূল্যবান মণিমুকুটাৰ মোৰ দেশখনৰ ভূমিভাগ ভৰি আছে কিন্তু মই বিলিভ কৰোঁ ইটছ গ্ৰেটেষ্ট ৱেলথ আমাৰ দেশখনৰ আটাইতকৈ ডাঙৰ সম্পদ কি হৈছে আমাৰ দেশখনৰ অৰ্থাৎ সাউথ আফ্ৰিকাৰ আটাইতকৈ ডাঙৰ সম্পদ হৈছে ইয়াৰ মানুহখিনি আৰু এই মানুহখিনিৰ মাজত যি সমতাৰ প্ৰতি বা স্বাধীনতাৰ প্ৰতি যি মনৰ ভাৱ আছে যি মনৰ উৎসাহ আছে সেইখিনি আসলতে কি ফাইনাৰ এণ্ড ট্ৰুৱাৰ দেন দ্য পিউৰেষ্ট ডায়মণ্ডছ পিউৰতকৈ পিউৰ যিটো ডায়মণ্ড যিবোৰ হীৰা সেই হীৰাতকৈ অৰ্থাৎ সাউথ আফ্ৰিকাত পোৱা আটাইতকৈ মূল্যৱান হীৰা টুকুৰাতকৈও মূল্যৱান কি হৈছে এই মানুহখিনি যিখিনি মানুহৰ নিজৰ মানুহৰ প্ৰতি নিজৰ সমাজখনৰ প্ৰতি অত্যন্ত ভাল পোৱা আছে মানৱতাৰ প্ৰতি ভাল পোৱা আছে ইট ইজ ফ্ৰম দিজ কমৰেডছ ইন দ্য ষ্ট্ৰাগল ডেট আই লাৰ্ণ দ্য মিনিং অফ কাৰেজ এই মানুহখিনিৰ পৰা মই কি শিকিলোঁ সাহস মানে কি সেয়া বুজি পালোঁ টাইম এণ্ড এগেইন আই হেভ চিন মেন এণ্ড উইমেন ৰিস্ক এণ্ড গিভ দেয়াৰ লাইফছ ফৰ এন আইডিয়া আই হেভ চিন মেন ষ্টেণ্ড আপ টু এটেক্স এণ্ড টৰ্চাৰ উইদাউট ব্ৰেকিং শ্ব'য়িং আ ষ্ট্ৰেংথ এণ্ড ৰিজিলিয়েন্স ডেট ডিফাইজ দ্য ইমাজিনেশ্যন আই লাৰ্ণ ডেট কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ বাট দ্য ট্ৰায়াম্ফ অফ হাৰ ইট তেওঁ এইটো ৰিয়েলাইজ কৰিলে যে কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফিয়াৰ
ভয় নথকাটোকে সাহস বুলি কোৱা নহয় সাহস মানে কি সাহস হৈছে but the triumph over it কি কোৱা হৈছে যে সাহস মানে ভয় নথকাটোক নুবুজায় সাহস মানে হৈছে তোমাৰ কিবা এটা ভয় আছে সেই ভয়টোক তুমি জয় কৰিছা তাক সাহস বুলি কোৱা হয় মোৰ পাহাৰৰ ওপৰলৈ উঠিবলৈ ভয় লাগে এতিয়া হেতু হৈছে কি পাহাৰৰ ওপৰলৈ উঠিবলৈ যে ভয় লাগে সেই ভয়টো পাহৰি যোৱাটোকে মোৰ সাহস বুলি কোৱা নহয় সাহস কোনটো হ'ব মই সেই ভয়টোক জয় কৰি পাহাৰৰ ওপৰলৈ উঠি গৈছো ওপৰত উঠি পেলাই মই তলৰ গোটেই পৃথিৱীখনক চাইছো সেই মুহূৰ্তত মই নিজকে সাহসী বুলি ক্লেইম কৰিব পাৰিম আৰু নেলছন মেণ্ডেলায়ো সেই বাক্যটোকে কৈছে the brave man is not he who does not feel afraid but he who conquers that fear the brave man সাহসী মানুহ সেইজন নহয় যিয়ে ভয় অনুভৱ নকৰে সাহসী মানুহ সেইজন যিয়ে সেই ভয়ক জয় কৰে তেওঁৰ মনৰ ভিতৰত থকা জয় সেই মনৰ ভিতৰত থকা জয়ক জয় কৰে মই যেতিয়া সৰুতে আছিলো মই সৰু থাকোতে মোৰ এটা বিৰাট সাংঘাতিক এটা অভিজ্ঞতা নহয় এটা অভ্যাস আছিল যে মই ঘৰৰ ইটো ৰুমত বহি থাকিলে ইটো ৰুমলৈ অকলে যাব নোৱাৰো এনেকুৱা লাগে যেন পাছফালে কিবা এটাই মোক ধৰিব মই খুজকাঢ়ি গ'লো কিবা এটাই যেন মোক পিছফালৰ পৰা খেদা মাৰি আহিব মই যাবলৈ হলেও দৌৰি যাওঁ কিন্তু ক্লাছ 8 মানৰ পৰা মই ৰিয়েলাইজ কৰিবলৈ আৰম্ভ কৰিলো যে নাই এটোটো এটা ভিত্তিহীন ভয় অমূলক ভয় ইয়াক জয় কৰিবলৈ হলে মই কি কৰিব লাগিব এই ৰুমটোৰ পৰা ইটো ৰুমলৈ মই অকলে যাব পাৰিব লাগিব আৰু মই হেতু কৰিবলৈ আৰম্ভ কৰিলো প্ৰথমতে বহুত ভয় লাগিছিল বহুতবাৰ দৌৰিবলৈ গৈ পেলাই উজুতি খাই পৰি দুখো পালো কিন্তু তাৰ পাছত লাহে লাহে যেতিয়া মই হেতু বাৰে বাৰে কৰিবলৈ আৰম্ভ কৰিলো তাৰ পিছত এদিন মই ৰিয়েলাইজ কৰিলো যে না এতিয়া আৰু মোৰ একো বস্তুৰ প্ৰতি ভয় নাই মই মোৰ সেই ভয়টোক জয় কৰিছো আৰু সেইখিনি মুহূৰ্তত মই ফিল কৰিছিলো যে মই সাহসী হৈ উঠিছো আৰু সেই নেলছন মেণ্ডেলাই হেতু কথাই কৈছে যে the brave man is not he who does not feel afraid ভয় অনুভৱ নকৰা মানুহজন সাহসী নহয় সাহসী সেইজন মানুহ যিয়ে সেই নিজৰ ভিতৰত থকা ভয়টোক জয় কৰিব পাৰে No one is born hating another person because of the color of his skin or his background or his religion. এজন মানুহ যেতিয়া জন্ম হয় কাইলৈ যে মোৰ সন্তান জন্ম হ'ব বা মই যেতিয়া জন্ম হৈছিলো বা তুমি যেতিয়া জন্ম হৈছিলা তেতিয়া তুমি মানুহক ভাল পাও পৰা বেয়া পাও পৰা কোৱালিটি লৈ পেলাই জন্ম হোৱা নাছিলা তুমি এটা সামান্য শিশু আছিলা পৃথিৱীৰ অজস্ৰ শিশুৰ মাজৰ People must learn to hate কিন্তু মানুহে কি হয় বেয়া পাবলৈ শিকে মানুহে ঘৃণ কৰিবলৈ শিকে মানুহে মানুহক ডমিনেট কৰিবলৈ শিকে And if they can learn to hate, they can be taught to love, for love comes more naturally to the human heart than its opposite. A line to তোমালোকে underline কৰি ৰাখা. People must learn to hate. And if they can learn to hate, they can be taught to love, for love comes more naturally to the human heart than its opposite. নেলছন মেণ্ডেলাই কৈছে যে মানুহে যদি ঘৃণা কৰিবলৈ শিকে অৰ্থাৎ জন্মতে শিকি নহা বস্তু এটা যদিহে মানুহে শিকে তেন্তে মানুহক ভাল পাবলৈ শিকাব পৰা যাব মানুহক প্ৰেমৰ সংজ্ঞা মানুহক প্ৰেমৰ কথাও বুজাব পৰা যাব ইজনে আনজনক ৰেসপেক্ট কৰিবলৈ ইজনে আনজনক ভাল পাবলৈ ইজনে আনজনক মৰম কৰিবলৈ শিকাব পৰা যাব কাৰণ নেলছন মেণ্ডেলাই বিশ্বাস কৰে যে ঘৃণাতকৈ বেছি হুনকালে মানুহৰ মনত কিহৰ ভাৱ সৃষ্টি হয় প্ৰেমৰ ভাৱ সৃষ্টি হয় হা অৰ্থাৎ যেতিয়া বাটেদি ধুনীয়া ছোৱালী এজনী যোৱা দেখিছা তেতিয়া ছোৱালীজনীয়ে তোমাৰ খং উঠিবনে প্ৰথমতে মনলৈ ভাল লগা ভাৱটো আহিব অফ কোৰ্স ভাল লগা ভাৱটো আহিব that is the clear definition of this thing okay even in the grimmest times in prison when my comrades and I were pushed to our limits I would see a glimmer of humanity in one of the guards perhaps just for a second but it was enough to reassure me and keep me going man's goodness is a flame that can be hidden but never extinguished so প্ৰিজনত তেওঁ যেতিয়া নিজৰ এক্সপেৰিয়েন্স কৈছে মই যে জেলত আছিলো জেলত থকাৰ সময়খিনিত মই যেতিয়া আটাইতকৈ মোৰ সংগীসকলে আৰু মই যেতিয়া টাফেষ্ট টাইম পাৰ কৰি আছিলো আটাইতকৈ বেয়া সময়খিনি পাৰ কৰি আছিলো আমাক যেতিয়া বহুত অত্যাচাৰ কৰা হৈছিল সেইখিনি সময়তো এজন গাৰ্ডে এক মুহূৰ্তৰ কাৰণে মোক অকনমান মৰমৰ হকাহ দিছিল আৰু সেই মৰমখিনিয়ে বা সেই ভালপোৱাখিনিয়ে মোক সেই গোটেই যুঁজখনক আকৌ নতুন ধৰণে যুঁজিবলৈ শক্তি প্ৰদান কৰিছিল আৰু তেখেতে হেতু কথাই কৈছে যে প্ৰেমৰ শক্তি ইমানেই যে এক সিকুট প্ৰেমেও এক সিকুট ভালপোৱায়ো এক সিকুট সন্মানেও তোমাক আটাইতকৈ বেয়া সিচুৱেচনটোৰ পৰা উলিয়াই লৈ যাবলৈ মানসিকভাৱে শক্তিশালী কৰি তুলিব পাৰে Man's goodness is a flame that can be hidden but never extinguished. এই লাইনটো মনত ৰাখা man's goodness মানুহৰ মাজত যিটো ভাল ভাৱ আছে এজন মানুহৰ যিটো ভাল চৰিত্ৰ ভাল নেচাৰ goodness সেই goodness এটা শিখাৰ দৰে এডাল মমবাতিৰ দৰে যিডাল লুকুৱাই থব পৰা যায় এডাল অক্ষয় বন্তিৰ দৰে যিটো বন্তি কেতিয়াও নুমাই নাযায় কেৱল তাক আমি ঢাকি থবহে পাৰো কিন্তু ঢাকি থলেও সি জ্বলিবলৈ বন্ধ কৰি নিদিয়ে তেনেকৈ মানুহৰ হৃদয়তো ভাল পোৱা প্ৰেম সদায় অটুট হৈ থাকে সদায় জিলিকি থাকে আৰু সেইখিনি কেতিয়াও শেষ নহয় তাক আমি কেৱল ঘৃণাৰ এখন চাদৰৰ জৰিয়তে ঢাকি ৰাখো বুজি পাইছা সো নেলছন মেণ্ডেলা এই চেপ্টাৰটোৰ আমি এটা পাৰ্ট এতিয়া খতম কৰিলো আমি তাৰ পাছত আমি তাৰ যিখিনি বাকি আছে সেই বাকিখিনি আমি নেক্সট ক্লাছত আমি কথা পাতিম আৰু সেইদিনা আমি এই চেপ্টাৰটোৰ কিছুমান কোৱেশ্চন আমি ডিসকাস কৰিম ঠিক আছে MCQs ডিসকাস কৰিম গটিকে আই হোপ তোমালোকে এই চেপ্টাৰটোৰ যিমানখিনি কথা আমি আজি ডিসকাস কৰিলো সেই কথাখিনি বুজি পাইছা এই ভিডিওটো যেহেতু আপলোড হৈ থাকিব তোমালোকে আকৌ এবাৰ ভালকৈ চাবা মই যথেষ্ট চেষ্টা কৰিছো তোমালোকক এই চেপ্টাৰটোৰ যিমানখিনি কনসেপ্ট আছে যিমানখিনি আইডিয়া আছে সেইখিনি তোমালোকক বুজাবলৈ আমি কোৱেশ্চন আনসাৰখিনি অফ কোৰ্স ডিসকাস কৰিম কিন্তু কনসেপ্ট বেসড এডুকেশন সিস্টেমত কি হয় তোমালোকৰ যি কনসেপ্ট বেসড এক্সাম হ'ব
তাত তোমালোকে যে গোটেই চেপ্টাৰটো ভালকৈ বুজি লোৱা, বিশেষকৈ এই চেপ্টাৰটো যদি বুজি নোলোৱা তেন্তে কুৱেশ্যন আনচাৰ কৰিবলৈ যথেষ্ট সমস্যা হ'ব। গতিকে এইটো কেতিয়াও নাপাহৰিবা। আৰু কনচেপ্টৰ কথা কওঁতে মই এবাৰ কৈ থৈ যাওঁ যে যদিহে তুমি বিচাৰিছা যে তুমি আহি থকা সময়ত পৰীক্ষাত ভাল কৰা আৰু তাৰ কাৰণে তোমাক প্ৰয়োজন হৈছে কনচেপ্টৰ, যিটো অফক'ৰ্ছ এতিয়া সেবাই যি নতুন এক্সাম পেটাৰ্ণ আনিছে তাততো বহুত বেছি ইম্পৰ্টেণ্ট হৈছে, সেইটো তোমালোকে গম পোৱাই। গতিকে কনচেপ্টৰ কাৰণে তোমালোকে সেই প্ৰপাৰলি এটা পেটাৰ্ণত এটা ছিষ্টেমত তোমালোকে শিকিব পাৰিব লাগিব। আৰু সেইটো চাৰ্পিয়ে কৰিছে। চাৰ্পিৰ গুগল প্লে ষ্টৰত যিটো এপ আছে সেই এপটোত আমি ক্লাছ 10ৰ সকলো ছাবজেক্টৰ ইলেক্টিভ ছাবজেক্ট বাদ দি আৰু এছামিজ বাদ দি বাকীখিনি ছাবজেক্টৰ আমি কোৰ্ছ এভেইলেবল কৰাই ৰাখিছোঁ, 9ৰ এভেইলেবল কৰাই ৰাখিছোঁ। গতিকে তোমালোকে তালৈ যোৱা, আমাৰ এটা নাম্বাৰ ইয়াতে পিন কৰি দিয়া আছে, সেই নাম্বাৰটোত যোগাযোগ কৰা, এপৰ এক্সেছ লোৱা আৰু পঢ়িবলৈ আৰম্ভ কৰা। আৰু বাকী কুৱেশ্যন আনচাৰ সকলোখিনি আমিতো ডিছকাছ কৰিয়ে থাকিম, এপতো ডিছকাছ কৰিম, ইয়াতো ডিছকাছ কৰিম। আৰু এই তোমালোকৰ যিখন যুঁজ, পৰীক্ষাত ভাল কৰা যিখন যুঁজ, মনত ৰাখিবা পৰীক্ষাৰ পৰা পলাই ফুৰিলে সাহসী হৈ নোযোৱা। পৰীক্ষাৰ প্ৰতি থকা যিটো ভয় তাক জয় কৰিব পাৰিব লাগিব। নেলছন মেণ্ডেলাই কৈ গৈছে যে সাহসী হ'বলৈ হ'লে তুমি তোমাৰ ভিতৰত থকা ভয়ক জয় কৰিব পাৰিব লাগিব। আৰু সেই ভয়ক জয় কৰাৰ যিটো প্ৰক্ৰিয়া তাত চাৰ্পি সদায় তোমালোকৰ লগত থিয় হৈ আছে। গতিকে ইমান সময় মোৰ লগত কানেক্টেড হৈ থকাৰ কাৰণে, এই চেপ্টাৰটো বুজিবলৈ চেষ্টা কৰাৰ কাৰণে চাৰ্পিৰ তৰফৰ পৰা তোমালোকলৈ ধন্যবাদ থাকিল। গতিকে লেটছ চি ইউ ইন দ্য নেক্সট ছেশ্যন। বাই বাই।